মানে নাসার লোক লাগে ইমানে মরা। তো হাই হেয়া চাওক, মই কাৰ লগত আছো? হাই নিপুল লগত। আজি আমাৰ ঘৰত আহিছে, তো এতিয়া ভিডিঅটো আৰম্ভণি পৰা চাই থাকক নাকি? লেটছ গ' লেটছ গ'। হাই, কি খবৰ? আশা কৰোঁ সকলোৱে ভালে আছে। মই আজি কাক লগ কৰিবলৈ গৈ আছোঁ গম পায়? আমাৰ সকলোৰে মৰমৰ ডিম্পুদাক লগ কৰিবলৈ গৈ আছোঁ। তেন্তে বলক, মোৰ লগত কাই কাই আহিছে আপোনালোকক দেখাওঁ, আৰু আমি গৈ থাকিম। এয়া দেখিব পাৰে মোৰ লগত কোন কোন আহিছে। মানিক আহিছে। হাই, হয় ময়ে মানিক। আৰু এয়া ৰম ভাই আহিছে। হাই হাই। তো আমি সকলোৱে গৈ থাকোঁ, তেন্তে লেটছ গ'। এয়া আমি আহি আহি পহল্লা নামৰ এখন ঠাই পালোঁ। তো ইয়াতে অলপ ৰখিছোঁ আমি। তো আৰু কিছু সময় পিছতে আমি নলবাৰী যাই পাম, তাৰে ডিম্পুদাক লগ কৰিম। বহুত দিনৰ পৰা আশা আছিল যে ডিম্পুদাক লগ কৰিম লগ কৰিম, কিন্তু আজি ফাইনেলি যাই আছোঁ। তো কিছুমান বহুত আগতে যাব খুজিছিলোঁ, কিন্তু যাব পৰা নাছিলোঁ, কাৰণ মোৰ ডিম্পুদাও নাথাকে আৰু মোৰ কিছু প্ৰব্লেমৰ কাৰণে যাব পৰা নাছিলোঁ। তো আজি ফাইনেলি আমি ওলাইছোঁ, আৰু আজি ডিম্পুদাৰ লগত ভালকৈ কথা পাতিম। আপোনালোকে চাব আৰু কিছু কোৱেশ্যন কৰিম, কি কি কোৱেশ্যন কৰোঁ আপোনালোকে চাব। মানে মোৰ কোৱেশ্যনবিলাক অলপ জমনি টাইপ কোৱেশ্যন হ'ব। তো চাব আপোনালোকে, আৰু এয়া গোটেইখানে ইয়াতে বহি আছে। তো আমি গৈ থাকোঁ, ইয়াতে নৰখোঁ, আমি গৈ হেনে আপোনালোকক দেখাই আছোঁ। এয়া আমি আহি পালোঁৱে। আপোনালোকে ক'ত ৰখিছে? আহক আহক আহক, এইটোৱে ঘৰটো দাদাৰ। তো এয়া আমি ফাইনেলি ডিম্পুদাৰ ঘৰত আহি পালোঁ। বহুত ভাল লাগিল, বহুত দিনৰ পৰা লগ কৰিম বুলি ভাবি আছিলোঁ। তো দাদা ভালে আছে? অঁ, বহুত ভাল লাগিল, মানে এই বঙাইগাঁৱৰ পৰা তাৰ পৰা অহাৰ কাৰণে, আৰু আজি লগ পালোঁ, ভাল লাগিল বহুত আৰু। তো দাদাক এখন মই গামোচাৰে সম্বৰ্ধনা জনালোঁ। থেংক ইউ থেংক ইউ, ধন্যবাদ বলো। ঠিক আছে, আমি এতিয়া বহু দাদাৰ লগত কিছু কথা পাতিম, আৰু দাদাৰ কাৰণে কেইটামান কোৱেশ্যন আনিছোঁ, সেইবিলাক দাদাক সুধিম। তো আপোনালোকে চাই থাকক, এয়া দেখিব পাৰে আমি ডিম্পুদাৰ ৰুমত সোমাই আহিলোঁ। তো আপোনালোকে দেখিব পাৰে ইয়াতে যে সেইদিনা এটা পেইণ্টিং কৰিছিল, সেইটো দেখিব পাৰে কিমান ধুনীয়া হৈছে পেইণ্টিংটো। এইটো চৰাই আছে, চৰাইৰ বাঁহ আছে, এইটো দেখিব পাৰে। আৰু ইয়াতে আমি চাহ খাব দিছে, এতিয়া চাহবিলাক খাওঁ, খাই সেনে আপোনালোকক লগ পাই আছোঁ। চাহ খাই লওক, লৈ সেনে লগ পাই আছোঁ। এয়া দেখিব পাৰে ৰম ভাই খাওঁ আৰম্ভ কৰি দিলেই, ভাতিজাও দিল। তো এতিয়া ময়ো খাওঁ। তো এয়া চাহ খাই আছোঁ, আৰু এতিয়া আপোনালোকক লৈ গৈ আছোঁ দাদাৰ মেইন সেই ৰুমটোলৈ। এয়া দেখিব পাৰে প্ৰথম সোমাই আহি দাদাৰ চাইকেলখন দেখা পালোঁ আমি, আৰু এইবিলাক দাদাৰ বহুত পিকচাৰ আছে, বহুতে গিফ্ট কৰিছে, দাদাই মৰমৰে সাঁচি ৰাখিছে। আৰু এইখন বহুত ভাল লাগিছে, এইখন সূতাৰে বনোৱা হৈছে দাদাৰ পিকচাৰখন, আৰু এইখন চাইকেলখন। আৰু ইয়াতে আছে চিলভাৰ প্লে বটন আৰু গল্ড প্লে বটন, এয়া ইউটিউবৰ ফালৰ পৰা দাদা পাইছে, দুটা দুটাকৈ আছে দেখিব পাৰে। ৰুমটো বহুত সুন্দৰকৈ সজাই ৰাখিছে দেখিব পাৰে। আৰু এই বিচনাখনতে কৰা হয় আনবক্সিং ভিডিঅ', মানে বিখ্যাত দাওখনৰে ইয়াতে আনবক্সিং কৰে। দাদা আপুনিতো বহুত ঠাই ঘূৰি ফুৰে, অসমৰ বাহিৰতো বহুত ঠাই ঘূৰিছে, অসমখনতো আমাৰ ভালে। তো আপোনাৰ অসমৰ বাহিৰৰ কোনখন ঠাই বেছি ভাল লাগিছে? মোৰ এই চাউথ চাইডটো ভাল লাগে, চাউথ চাইড ভালে, চেন্নাই চেন্নাই গোৱা, এই চাইডটো মানে তাৰ মানুহখিনি ভাল ভাল, তাৰ ৰেছপঞ্চ ভাল, তেওঁলোকৰ মানে পৰিৱেশটো ভাল, পৰিৱেশনা ভাল আৰু। হা হা হা। তো সবচে ভাল লাগে গোৱা। আৰু মই মুম্বাই যে আহিলোঁ পৰহি, মুম্বাইখন ধুনীয়া ধুনীয়া, আপুনি ভাৰতৰ বাকী যায় মুম্বাই, এই কলকাতা যায়, চেন্নাই যিটো নাযাওক, কিন্তু মুম্বাইৰ যিটো তাতে পৰিৱেশ পৰিৱেশ তাৰ যিটো মায়ানগৰী বুলি কয়, তাৰে মানে অলপমান মায়া আছে তাতে, তাতে মায়া, সেইকাৰণে ডাঙৰ ডাঙৰ চেলিব্ৰিটি সকলো তাতে থাকে থাকে। তো মুম্বাইখন মানে অলপ ডেভেলপ হ'ব, তো মুম্বাই ভাল লাগে আৰু। তো আপোনালোকে কেতিয়াবা যাব নিশ্চয় মুম্বাই? মুম্বাই যাব হয়। তো বাকী দাদা আপুনি ঘৰত থকা টাইমখিনিত কি কৰে ফ্ৰী টাইমখিনিত? ভিডিঅ'ৰ বাহিৰেও নাই, মই ভিডিঅ' এনেকৈ বনাই নাথাকোঁ আৰু, এতিয়া এইটোতো এটা জাষ্ট মই ইউটিউব এটা হবিয়েই, এনে বিভিন্ন বেলেগ বেলেগ কিবা কিবা কাম কৰি থাকোঁ, কিবা যোৱা কিবা বজাৰ যোৱা কিবা যোৱা, এনে খৰি চৰি কাটে নেকি আপুনি কেতিয়াবা খৰি বাতি পাইছে? নাই আমাৰ ইয়াত মানে তেনেকৈ সেই ডাইৰেক্ট মানে এইখন গাঁৱো নহয়, টাউনৰ নহয়, টাউনৰ কাষৰ গাঁও, গাঁও, তো ইয়াত মানে খৰি চৰি এনেকুৱা বাৰী বা তেনেকুৱা পথাৰ চথাৰ ইমান বেছি নাই, কিন্তু আমাৰ এই মামাহঁতৰ থাকোঁতে এইবিলাক কৰিছিলোঁ, ইয়াত নাই আৰু। তাৰপিছত আৰু আপুনি কাক বেছি ভয় খায়, আপোনাৰ মাক বেছি ভয় খায় নে দেউতাক? এনে ভয় খাব লগা নে নাই আৰু এতিয়া। কেতিয়াবা মাৰ খাইছিল নেকি মাৰ বা দেউতাৰ সৰু থাকোঁতে? মই মা দেউতাৰ লগত নাইয়ে সৰুৰ পৰা, সৰুৰ পৰা মামাহঁততে আছিলোঁ, এই মামাহঁততে পাঠশালাত, মামাহঁতৰ তাতে থাকোঁতে আপুনি কাক বেছি ভয় খাইছিল তাৰে?
মানে এনে হৰু থাকোতে এটা ভয় থাকে না হৰুৰে মানে এ মাষ্টৰক ভয় আগে আৰু মাষ্টৰক হেড মাষ্টৰ মানে আমি ৰখ হেত পৰা নাছিলো তো হা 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 এই কোন প্ৰাইভেট স্কুলত পৰা নাছিলো সরকারী আৰু এতিয়া সাগে হেই নিয়মটো নাই আগতে এনেকুৱা নিয়ম আছিল যে কৰবাত যাই সাইকেল দি গৈ আছো যদি হেড মাষ্টৰটো আহে সাইকেল ফেন আমিব লাগে নামিব লাগে হা হা নিয়ম আছিল বা প্ৰা হেড মাষ্টৰে সরকারী আমাৰ স্কুল 12 নং মধ্যভাগ প্ৰাথমিক বিদ্যালয় আছিল আৰু সুকুতি হাই স্কুল আছিল তাত মানে প্ৰতি প্ৰতিদিনে সপ্তাহত শনিবাৰে মাষ্টৰ আমাৰ ঘৰত আহিছিল হেড মাষ্টৰে আজিকালি এই নিয়ম নাই আজিকালি আপোনালোকে চাগে কমে শুনে যে চৰকাৰী স্কুলৰ হেড মাষ্টৰে ল'ৰা ছোৱালীৰ ঘৰত গৈ গোৱা যিটো সেই হোম মিটিং কিন্তু সেই সময়ত চৰকাৰী স্কুলতো এইটো কৰিছিল তো হেড মাষ্টৰক ভয় লাগিছিল যে আজি ছাৰ আহিব এনেকুৱা টাইপ আৰু দাদা আপোনাৰ সৰু থাকোঁতে মানে কাৰোবাক দেখি ভাল লাগিছিল ক'ব ভাল লাগিছিল নেকি সৰু থাকোঁতে ছোৱালী না সেইটোতো ছোৱালীটো পাহৰিছোঁ এতিয়া ছোৱালী এনে বহুতকে ভাল লাগিছিল ভাল লাগিছিল এইটো ৰাস্তাতে গৈ থাকোঁতে কিন্তু আৰু অলপ যিবিলাক মানুহ বাহিৰত থাকে সিহঁতক দেখি বেছি ভাল লাগিছিল দাদা আপোনাৰ নেক্সট প্লেনিং মানে ক'ত যোৱাৰ আছে প্লেনিং এতিয়া সেনেকুৱা প্লেনিং বৰ্তমান নাই মোৰ কিন্তু এতিয়া মানে কি হৈছে কৰোণাৰ কাৰণে হেৰি হৈছে বৰ্তমান অমিক্ৰন জানেয়ে এতিয়া ইউৰোপ বৰ্তমান হেৰি হৈছে লকডাউনত গুচি গৈছে ইংলেণ্ডত লকডাউন দিছে ক'ৰবাত ক'ৰবাত লকডাউন দিছে আৰু মই শুনিব পোৱা মতে যদি পৰিস্থিতি ভাল নাথাকে ভাৰততো জানুৱাৰীৰ লাষ্ট বা ফেব্ৰুৱাৰী মানত যদি অমিক্ৰনে আহে মানে লকডাউন দিব পাৰে গতিকে সেইবাবে এতিয়া কোনো এনেকুৱা প্লেন নাই কিন্তু প্লেনটো বহুতে আছিল ডুবাই যোৱাৰ প্লেনিং ডুবাইটো গেলোৱে ডুবাইটো কেনচেল কৰিলোঁ এতিয়া ডুবাইটো ইমান সেই নহয় মালয়েছিয়া বা এনেকুৱা থাইলেণ্ড এইবিলাক ঠাইত যোৱা প্লেনিং আছিল কিন্তু বৰ্তমান অলপমান মানে এইটো কাৰণে পৰিস্থিতি ভয়ানক কাৰণে এইবিলাক চব বহুত পিছত হলেও যাম আর কি এইটো ঠাইত এনেকুৱা মোৰ অলপমান এই মঙ্গল গ্রহ চঙ্গল গ্রহ সেইবাবে ইমান নাই ইমান মানে নাসাত লগ লাগি ইমানে মোৰ আশা নাই কিন্তু মোৰ অলপ আফ্ৰিকা চাফ্ৰিকাত যে কিছুমান যে দেশ থাকে একদম যে মানে ভাৰততকৈ বহুত দুখীয়া সেই মানুহবিলাক যে একদম যে কিবাকে থাকে যি চব যে শ্লেম এৰিয়া টাইপ সেইবিলাক সেনেকুৱা এখন দেশত গৈ পিনে তাৰে মানুহখিনি এনেও কেনেকৈনো বাস কৰে টিভি চিভি দেখি থাকো না এই লাংটা মুংটা আপা আপিগিলা গৈ থাকে সৰু সৰু বাচ্চাবিলাক কলা মলা জুপি জুপি ঘৰ সেনেকুৱা এটা জেগাত যাব ইচ্ছা আছে জীৱনত ইমান সহজ নহ'ব যাই পেলাই মানে এতিয়া তাৰমানে এনেকুৱা নহয় যে ডাঙৰ ডুবাইত যাওঁ ক'ৰবাৰ আমেৰিকাত যাওঁ ছুইজাৰলেণ্ডত যাওঁ মানে যি ফুৰা সেইটোতো নহয় সেইটো হৈছে এটা মানে কি এইটো টুৰিষ্ট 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 কিন্তু কিছুমান এনেকুৱা দুনিয়াখনত আমাৰ পৃথিৱীখনৰ এনেকুৱা ঠাইও আছে যিবিলাক ঠাইত মানুহে নাযায় কিন্তু বহুত শিকিব পাৰি মই সেইদিনা মুম্বাইত গৈছিলোঁ এই ধাৰাবিত গৈছিলোঁ মই ভিডিঅ' বনাব নোৱাৰিম তাতে ভিডিঅ' মানে কি তাত মানে অলপমান মানুহবিলাক ঠিক নহয় মোবাইল চোবাইল কাৰণ দিব পাৰে মই এনেকুৱা ফুৰি আহিলোঁ তো তাত মানুহবিলাক যেনেকুৱাকৈ থাকে মানে আপোনাৰ দেখি পেলাই এনেকুৱা লাগিব যে আমি বহুত মানে শান্তিত আছোঁ শান্তিত আছোঁ শান্তিত এই যে এনেকুৱা ঘৰ এটাৰ ভিতৰত 20টামান মানুহ থাকে 30টামান মানুহ থাকে গতিকে ধাৰা আৰু যদি কোনোবাই যদি মুম্বাই যায় মই এটা সেই কৰিম যে মুম্বাইততো এই বাকী ঠাইবিলাক যাওকেই কিন্তু ধাৰাবি এছিয়াৰ সকলতকৈ ডাঙৰ শ্লাম এৰিয়া মানে ভিক্ষাৰী ভিক্ষাৰী থিকো নহয় আৰু জেংকে তেংকে আৰু লেতেৰা পেতেৰাকৈ মানুহ থাকে আৰু তাতে আপুনি যাওক যাওক গৈ পিনে একবাৰ চাই আহক তাৰ পৰিৱেশটো তেতিয়া আপোনাৰ জীৱনৰ মূল্য বা আপুনি কিমান ষ্টেণ্ডাৰ্ডভাৱে আছে এইটো গম পাব আমাৰ অসমত থাকিতো এনে অসমখন বহুত ভাল বহুত শান্তি বহুত ভাল লাগে মানে অসমত মানে আপুনি বাহিৰত গ'লে গম পাব আমাৰ অসমখন কিয় ইমান ধুনীয়া বা কিয় এনেকে কোৱা হয় যে অসম আমাৰ ৰূপহী পক্ষতো নাপাওঁ এনেকুৱা নাতি এনেকুৱা আৰু দাদা মই এটা মানে আপোনাক ক'ব খুজিছিলোঁ মোৰ এই চেনেলটোত আপোনাৰ এই যে মিনি গোৱা মিনি শ্বিলং মানে আমাৰ অসমতে থকা যিখিনি মিনি গোৱা আছিল মিনি গোৱাটো একচুৱেলি মেঘালয়ত আছিল মেঘালয় পৰে তো তাত যে এটা ভিডিঅ' দিছোঁ তাৰপিছত মিনি শ্বিলঙো দিছোঁ এতিয়া মিনি ডুবাই বিচাৰি আছোঁ আপুনিতো বহুত ঠাই ঘূৰি ফুৰে অসমত ক'ৰবাত মিনি ডুবাইৰ নিচিনা জেগা পালে মোক ক'ব না এই যাব পাৰে পল্টন বজাৰ সেইখিনি দেখাই দিব পাৰে সেইখিনি মিনি ডুবাই দিছে দাদা তো দাদাই কৈছিলোঁ বজাৰখনো দেখাই দিম এদিন আপোনালোকক আৰু যিমানবোৰ ফ্ৰেণ্ডবিলাক লগ কৰিব আপোনাৰ কেনেকুৱা লাগে ভালেই লাগে দূৰ দূৰণিৰ পৰা আহে তেনেকৈ আজি আমি আহিছোঁ ভাল লাগে ভাল লাগে মানে মই যে ভিডিঅ'বিলাক বনাওঁ কষ্ট কৰি এইবিলাক যে মানুহে চাই দূৰণিৰ পৰা এইটো প্ৰমাণ আৰু এটা ইউটিউবত ভিউ আহিলেও মানে এইটো আৰু এইটোতো ভাৰ্চুৱেল বস্তু এটা ফিজিকেলভাৱে লগ পালে মানে ভাল লাগে ভাল লাগে আৰু
তো হাই হেয়া চাওক মই কাৰ লগত আছো হাই নিপুল লগত আজি আমাৰ ঘৰত আহিছে তো এতিয়া ভিডিঅটো আৰম্ভনি কৰা চাই থাকক নাকি লেটছ গো লেটছ গো তো এয়া আমি দাদাৰ ঘৰৰ পৰা যাব ওলালো বাই বাই তো আপোনালোকে ভিডিঅটো যোনে যোনে চাই ভাল পালে তেওঁলোকে কি কৰিব দাদা চেনেলটো ছাবস্ক্রাইব কৰি থৈ দিব আৰু বঙাইগাঁৱৰ পৰা বিভিন্ন ঠাইৰ পৰা ভাল ভাল ভিডিঅ' বনাই থাকে চাই থাকিব আপোনালোকে চাই থাকিব